গুৰুত্ব দিব লাগে। নমস্কাৰ, JRG ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বেংক সখীৰ কাৰ্য সম্পৰ্কত। বেংক সখীৰ প্ৰশিক্ষণ আৰু বেংক সখীৰ কাৰ্য সেই সম্পৰ্কত আজি আমি আলোচনা কৰিবলৈ লৈছোঁ। বেংক সখী যিহেতু আত্মসহায়ক গোট এটাৰ মেৰুদণ্ড স্বৰূপ হয়। যিটো আত্মসহায়ক গোট এটাক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত বেংক সখীগৰাকীয়ে বিভিন্ন ধৰণৰ কাম কৰিবলগীয়া হয় আৰু যিখিনি কাম নকৰিলে এটা আত্মসহায়ক গোট আগবাঢ়ি যাব নোৱাৰে। এতিয়া বেংক সখীগৰাকীক যিহেতু প্ৰথমতে নিৰ্বাচন কৰা হয়, কেনেকৈ কৰা হয় বা তেওঁলোকক কেনেকৈ নিযুক্তি দিয়া হয় সেই সম্পৰ্কত মই আগতে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আপোনালোকে মোৰ প্লেলিষ্টত গৈ ভিডিঅ'খিনি চাব পাৰে। যিহেতু এগৰাকী বেংক সখী হ'বলৈ হ'লে তেওঁ SHG গোটৰ সদস্য হ'বই লাগিব। তাৰ লগতে তেওঁ HS পাছ হ'বই লাগিব। গতিকে এই দুটা তেওঁৰ প্ৰধান যোগ্যতা। বেংক সখীগৰাকীয়ে জানিবলগীয়া বা তেওঁ প্ৰশিক্ষণ দিয়া বিশেষ বিষয়বিলাক কি আমি আজি সেই সম্পৰ্কত আলোচনা কৰিম। প্ৰথম আহিলে টাইপছ অফ বেংক লোনছ। এতিয়া বেংক লোন যিহেতু দুই প্ৰকাৰৰ, দুই ধৰণৰ ঋণ SHG গোটবোৰে লাভ কৰে। এতিয়া সেই দুই ধৰণৰ ঋণৰ প্ৰক্ৰিয়াটো কি? প্ৰথমটো আহিলে টাৰ্ম লোন আৰু দ্বিতীয়টো হ'ল CC লোন। এতিয়া এই টাৰ্ম লোন কি, CC লোন কি সেই সম্পৰ্কত বেংক সখীগৰাকীক প্ৰশিক্ষণত প্ৰথমেই শিকোৱা হয়। যিহেতু আত্মসহায়ক গোটৰ মহিলাসকলে যদি টাৰ্ম লোন আৰু CC লোন কি নাজানে, তেতিয়াহ'লে তেখেতসকলে ভৱিষ্যতে কোনটো লোন ল'লে তেখেতসকলৰ লাভ হ'ব সেই সম্পৰ্কত যিহেতু তেখেতসকল অৱগত নহ'ব। গতিকে সেই সম্পৰ্কত আত্মসহায়ক গোটৰ সদস্যসকলক অৱগত কৰিবৰ বাবে বেংক সখীগৰাকীক প্ৰশিক্ষণ দিয়া হয়। নেক্সট আহিলে ইলিজিবিলিটি অফ SHG ফৰ বেংক লোনছ। এতিয়া বেংক লোন এটা লাভ কৰিবৰ বাবে SHG এটা কেতিয়া উপযুক্ত হয় সেই সম্পৰ্কতো প্ৰশিক্ষণ দিয়া হয় বেংক সখীগৰাকীক। যিহেতু ক্ৰেডিট লিংক কৰিবলৈ হ'লে এটা SHG যিহেতু কেইটামান চৰ্ত আছে, সেই চৰ্তকেইটা পূৰণ হ'লেহে SHGটোৱে ক্ৰেডিট লিংকেজ কৰিব পাৰে, অৰ্থাৎ ঋণ পাব পাৰে। গতিকে সেই চৰ্তসমূহ কি সেই সম্পৰ্কত বেংক সখীগৰাকীয়ে জানিলেহে আত্মসহায়ক গোটৰ সদস্যসকলক যিহেতু তেওঁ বুজাব পাৰিব বা আত্মসহায়ক গোট এটাক সেই যিখিনি উপযুক্ততা সেই উপযুক্ততাখিনিৰ ফালে আগবঢ়াই দিব পাৰিব। নেক্সট আহিলে গ্ৰেডিং অফ SHG। এতিয়া SHG এটা যিহেতু আমি সকলোৱে জানো যে SHGবিলাকক কি হয়, গ্ৰেডিং কৰা হয়। গতিকে গ্ৰেডিং প্ৰক্ৰিয়াটো কি সেই সম্পৰ্কত যদি আপোনালোকে জানিব খোজে প্লেলিষ্টৰ SHGত চাব, তাতে সেই গ্ৰেডিং সম্পৰ্কত আলোচনা কৰা আছে। এতিয়া SHG এটা গ্ৰেডিং কৰাৰ প্ৰক্ৰিয়াটো কি চোৱা হয় গ্ৰেডিঙত সেই সম্পৰ্কতো বেংক সখীগৰাকীক প্ৰশিক্ষণত শিকোৱা হয়। নেক্সট আহিলে ডকুমেণ্টছ ফৰ SB একাউণ্ট AC অপেনিং এণ্ড ক্ৰেডিট লিংকেজ। এতিয়া এটা SHGয়ে যেতিয়া একাউণ্ট অ'পেন কৰিবলৈ যায় বা ক্ৰেডিট লিংকেজ কৰিবলৈ যায়, তেতিয়া তেওঁলোকক কি ডকুমেণ্টছ লাগিব সেই সম্পৰ্কত যিহেতু বেংক সখীগৰাকীয়ে জানিব লাগিব। গতিকে প্ৰশিক্ষণ কালত এই বেংক সখীগৰাকীক সেই সম্পৰ্কেও প্ৰশিক্ষণ দিয়া হয়। নেক্সট আহিলে ফিলিং অফ ট্ৰেনজেকশ্যন শ্লিপ, ডিপ'জিট এণ্ড উইথড্ৰয়েল। এতিয়া যিহেতু এই প্ৰতিটো SHG গোটৰ সদস্যসকল সমানে শিক্ষিত নহয়, বহুতো এনেধৰণৰ SHG আছে যিবিলাক SHGৰ সদস্যসকলে বেংকৰ এই কামখিনি যেনে উইথড্ৰয়েলেই হওক বা ডিপ'জিটেই হওক তাৰ বাবে যিকেইখন ফৰ্ম দিয়ে সেই ফৰ্মকেইখন তেওঁলোকে ফিল আপ কৰিব নোৱাৰে। গতিকে সেই ক্ষেত্ৰত কোনে সহায় কৰিব? বেংক সখীগৰাকীয়ে সহায় কৰিব। গতিকে প্ৰশিক্ষণ কালত বেংক সখীগৰাকীকো এই সম্পৰ্কত প্ৰশিক্ষণ দিয়া হয়। নেক্সট আহিলে ফিলিং আপ আদাৰ ট্ৰেনজেকশ্যন শ্লিপ ফৰ ডিমাণ্ড ড্ৰাফ্ট এণ্ড মানি ট্ৰেন্সফাৰ। এতিয়া মানি ট্ৰেন্সফাৰ কৰিব যদি লগীয়া হয়, মানে এটা বেংকৰ পৰা অন্য এটা বেংকলৈ বা কাৰোবালৈ যদি পইচা পঠিয়াবলগীয়া হয়, ট্ৰেন্সফাৰ কৰিবলগীয়া হয় বা ডিমাণ্ড ড্ৰাফ্ট কাটিবলগীয়া হয়, তেতিয়া সেই কামখিনি কেনেকৈ কৰিব বা ফৰ্মখন কেনেকৈ, ট্ৰেনজেকশ্যন শ্লিপখন কেনেকৈ ফিল আপ কৰিব সেই সম্পৰ্কত বেংক সখীগৰাকীয়ে জানিব লাগিব। গতিকে প্ৰশিক্ষণত তেওঁক সেইখিনি কথাও শিকোৱা হয়। ইয়াৰ পাছত আহিলে ইণ্টাৰেষ্ট কেলকুলেশ্যন। এটা ডাঙৰ সমস্যা যিহেতু সুদ গণনাটো সকলোতকৈ ডাঙৰ সমস্যা মহিলাসকলৰ বাবে, যে সুদ কেনেকৈ গণনা কৰিব, যে কিমান টকাত এতিয়া কিমান পাৰ্চেণ্ট দিলে কিমান সুদ হ'ব। এতিয়া সাধাৰণতে আমাৰ সুদবিলাক কি হয়, বোলে 5% সুদ, মান্থলি বোলে 5% সুদ, এনেকৈ ক'লে এতিয়া মহিলাসকলে যিহেতু বুজি নাপায় যে 1000 টকাত এতিয়া 5% সুদ হ'লে কিমান দিব লাগিব, সেই কথাটো তেওঁলোকৰ খেলিমেলি হ'ব পাৰে। গতিকে বেংক সখীগৰাকীক প্ৰশিক্ষণ কালতে সেইখিনি ক্লিয়াৰ কৰি দিব লাগে আচলতে, যে তেওঁ যাতে সুদটো ধুনীয়াকৈ উলিয়াই মহিলাসকলক সেই ক্ষেত্ৰত তেওঁ বুজাই দিব পাৰে যে ইমানখিনি লোন যদি আপোনালোকে
গ্ৰহণ কৰে তেতিয়াহ'লে ইমানখিনি সুদ আপোনালোকে বেংকক দিব লাগিব বা আপোনালোকে যদি SHG মহিলাসকলক সদস্যাসকলক মানে আভ্যন্তৰীণ ঋণ দিয়ে তেতিয়াহ'লে এটকাকৈ যদি ঋণ সুদ লয় এটকাত কিমানখিনি পইচা দিলে কিমান সুদ হ'ব সেই যিটো কেলকুলেশ্যন মেথড সেই সম্পৰ্কত কি হয় বেংক সখীগৰাকীয়ে স্পষ্টকৈ জানিব লাগিব এতিয়া আপোনালোকে যদি সুদ কেনেকৈ কেলকুলেশ্যন কৰে জানিব খোজে SHG প্লেলিষ্টত চাব তাত সম্পূৰ্ণভাৱে মই আলোচনা কৰিছোঁ নেক্সট আহিলে প্ৰিপেৰেশ্যন অফ ৰিপে'মেণ্ট শিডিউল যিহেতু ঋণ এটা গ্ৰহণ কৰাৰ পাছত সেই ঋণটো পৰিশোধ কৰিবলৈ হ'লে কি হয় এখন তালিকা মানে শিডিউল এখন বনাই দিয়া হয় যে কেতিয়া কেতিয়া তেওঁলোকে কিমান ইনষ্টলমেণ্টটো তেওঁলোকে কিমানকৈ দিব আৰু কিমান সময়ত দিব এখন নিৰ্দিষ্ট তালিকা থাকিব শিডিউল থাকিব সেই তালিকাখনো কি হয় কেনেকৈ বনাব বা সুবিধা হ'ব কেনেকৈ বনালে আত্মসহায়ক গোটটোৰ বাবে সুবিধা হ'ব সেই ক্ষেত্ৰত বেংক সখীগৰাকীয়ে সহায় কৰিব লাগে নেক্সট আহিলে প্ৰিপেৰেশ্যন অফ লোন এপ্লিকেশ্যন লোনৰ বাবে যেতিয়া এপ্লাই কৰিব লাগিব SHGটোৱে যেতিয়া লোনৰ বাবে এপ্লাই কৰিব তেতিয়া সেই যিখন এপ্লিকেশ্যন ফৰ্মখনৰ গোটেই কামখিনি আচলতে বেংক সখীগৰাকীয়ে কৰি দিয়ে নেক্সট আহিলে ৰিপৰ্ট এণ্ড ৰিলেশ্যনশ্বিপ বিল্ডিং উইথ বেংক ব্ৰাঞ্চ মেনেজাৰ এতিয়া বহুতো SHG গোট আছে যিবিলাক SHG গোটৰ সদস্যসকল সাধাৰণতে বেংকৰ লগত একেবাৰে সম্পৰ্কিত নহয় বেংকৰ মেনেজাৰ বা পৰিচালকৰ লগত বেংকৰ যিসকল কৰ্মচাৰী আছে তেখেতসকলৰ লগত কেনেকৈ সম্পৰ্ক গঢ়ি তুলিব সেই সম্পৰ্কত তেওঁলোক অৱগত নহয় যিটো বহুত পিছপৰা অঞ্চলৰ মহিলা আছে যিসকল মহিলাই এনেকুৱা ধৰণৰ কামবোৰৰ পৰা মানে পাব্লিক যিটো ৰিলেশ্যন হয় মানে যিটো ৰাজহুৱা সম্পৰ্ক মানুহৰ লগত মানুহৰ যিটো ৰাজহুৱা সম্পৰ্ক এনেকুৱা ধৰণৰ কিছুমানৰ পৰা প্ৰায় আঁতৰি থাকে যিহেতু মহিলাসকলে নিজৰ কামবোৰ কৰি তেওঁলোকে এনেকুৱা ধৰণৰ কামখিনি কৰিবৰ বাবে সময়েই তেওঁলোকে নাপায় বহুত মহিলাই গতিকে তেওঁলোকে কেনেকৈ পাব্লিক ৰিলেশ্যন কৰিব বিশেষকৈ ব্ৰাঞ্চ মেনেজাৰৰ লগত তেওঁলোকে কেনেধৰণে ৰিলেশ্যন আগবঢ়াই নিব আৰু তেওঁলোকে কেনেকৈ বেংকিং ফেচিলিটিখিনি লাভ কৰিব সেই সম্পৰ্কত সকলো ধৰণৰ সুবিধা বা সহায় কৰে কোনে বেংক সখীগৰাকীয়ে গতিকে এই বেংক সখীগৰাকীৰ যথেষ্ট যিহেতু কাম থাকে মই প্ৰথম অৱস্থাতে কৈছোঁ বেংক সখীগৰাকী আত্মসহায়ক গোটবোৰৰ মেৰুদণ্ড স্বৰূপ হয় গতিকে এই বেংক সখীসকলে যদি ভালকৈ কামবিলাক কৰে তেতিয়া SHG গোটবিলাকো আচলতে ভৱিষ্যতে আগবাঢ়ি যোৱাৰ সম্ভাৱনা থাকে গতিকে আপোনাৰ অঞ্চলৰ বেংক সখীসকলে এনেকৈ কাম কৰিছেনে সেই সম্পৰ্কে আপোনালোকে লক্ষ্য কৰিব পাৰে আৰু বেংক সখীসকলেও এনেদৰে যদি কাম কৰে নিশ্চয় তেওঁলোকে কাম কৰি আনন্দিত হ'ব আজিৰ ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব ধন্যবাদ